চাওঁ ল'ৰা বন্ধু বোলে কান্দিব নাপায় চাওঁ সেই গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালেই আছে তই আজি এটা নতুন ব্লগত স্বাগতম জনাইছোঁ আৰু ৰাতিপুৱাই ৰাতিপুৱাই ৰাতিপুৱাও নহয় এতিয়া এটাই বাজিব হ'ল ৰাতিপুৱাবলৈ আজি বহুত ধুনীয়া বতৰ সেইফালে চাওক ৰ'দ চ'দ চব কমি গ'ল ফাইনেলি আৰু ত' এইফালে মই কাম কৰি আছিলোঁ মানে মোৰ স্ক্ৰিপ্টৰ কাম আছিলে অলপ এডৰ কাম আছিলে তো সেইখিনি কৰি ল'লোঁ ছ' অংকুৰ বাৰ্থডে আহি আছে চাৰি তাৰিখ মানে আৰু মই ভাবিছোঁ এইবাৰ কেকটো মই নিজেই বনাম তো সেইকাৰণে তালৈ তাৰে বজাৰ কৰিব গৈ আছোঁ লগতে দাদা এজনৰ বিয়াৰো কিবা মানে কাম আছে বোলে সেইটো কৰিব দাদা মানে আমাৰ যাৰ বিয়া আহি আছে যে তেখেতক তেখেতক কিন্তু ভিডিঅ'ত নেদেখাওঁ দেই তেখেতে একদম মানে কেমেৰা ফ্ৰেণ্ডলি নহয় সেইকাৰণে আৰু দাদা ইয়াতে যিহেতু জব কৰে দাদা মানে অংকুৰ মোমায়েকৰ ল'ৰা হয় কিবা বোলে ফেঞ্চিত কাম আছে তেখেতো যাব তেখেতৰ লগতে ময়ো যাম মানে মোৰ সুবিধা হৈ গৈছে আৰু এতিয়া যোৱাকালি বজাৰ যাম বুলি ভাবিছিলোঁ হয় কিন্তু যি বৰষুণ দিলে যাবই নাপালোঁ ছ' গুড মৰ্ণিং এভৰি ওৱান আৰু এয়া চাওক কি ধুনীয়া বতৰ আজি ৰাতিপুৱা ছটা বাজিছে আৰু পূৰা ধুমুহা বতাহ কি ধুনীয়া লাগিছে চাওক দাহটো মানে মজা লাগি গৈছে আৰু কাৰণ যোৱাকালিৰ পৰা বৰষুণ দি আছে আৰু বহুত বেছি ভাল লাগিছে বাহিৰত ওলাই যাব নোৱাৰিলেও এই যে এসপ্তাহ ইমান বেছি গৰম দিলে তাৰপিছত এই বৰষুণকণ যে একদম অমৃতৰ নিচিনা হৈ গৈছে এ চাওক ৰাতিপুৱাৰ পৰা মানে কি মজা মজা বতাহ খিৰিকী চিৰিকি খুলি থৈ দিছোঁ মজা বতাহ সোমাই আছোঁ খালী কাৰেণ্টটোহে নাই গুৱাহাটীতো কাৰেণ্ট নাথাকে আজিহে গম পালোঁ নাৰে কমেও দুই তিনি ঘণ্টা হৈ গ'ল তাতকৈ বেছিও হৈ গৈছে গম নাপাওঁ কাৰেণ্ট নাই ৰাতিপুৱা এতিয়া গা পা ধুই পৰে মই আহিছোঁ বতাহ মাৰি আছো চাওকচোন এইফালে আমি চাহ খাই আছিলো কফি খাই আছিলো গম পাইছো এইফালে চোৱা কহাই কোৱা আজি বতৰটো কথা কোৱা

কত ভাঙি পৰিলে ভাঙি পৰিলে মই মানে বিস্কুট চুস্কুট একো নাখাওঁ অকল চানাটোৱে খাওঁ চানা মানে বুটখিনি সেইখিনিও কফিতো খাওঁ কফিত মই গুৰ দি খাওঁ দেই চেনী বা যে কালি মই গুড় আনিব গৈ পেলাই মোক কৈছো বাইদেউ আছে নেকি মানে কি চিনি নাপায় বহুতে নাজানে আকৌ

মানে বিচনাৰ বস্তুখিনি ইয়াতে থৈ দিছিলোঁ কি কণ্ডিশ্যন চাবলৈ মানে হৈছে মানে এইখন মোৰ আগৰ বিচনাখন আছিলে এই বিচনাখন আমি মই থৈ দিছিলোঁ এই বাট এইখিনি থৈ দিছিলোঁ তাত মানে ইমানেই বতাহ বৰষুণ আহিলে বস্তুটো ভিজা ভিজা হৈ গ'ল মানে অলম'ষ্ট ভিজিছিলে আৰু যিহেতু পুচল বস্তু সিজিলে বেয়া হৈ যাব লৈ আনিলোঁ লৈ আনি পেলাই ভিতৰত থৈ দিছোঁ লগৰটোৱে লৈ যাব পিছত এখন মানে সেইকাৰণে ভিতৰত নিজাকৈ থৈ দিছোঁ বাকী বস্তুটো দিজিলে একো প্ৰব্লেম নাই এইবোৰ শুকাই যাব কিন্তু সেইখন সিজিলে মানে বেয়া হোৱাৰ চাঞ্চটো বেছি থাকে সেইকাৰণে আকৌ এইখন থৈ যাব এইখন থৈ দিলোঁ ইয়াত অকণ অকণ ভিজিছিলে

কি বতাহ মাৰিছে বা মই উৰি যাম এতিয়া চাওক লৈছিলা ভিডিঅ' কইতে

এইখন আমাৰ পুৰণা বিচনাখন ইয়াতে থলোঁ এই পূৰা বৰষুণো কিন্তু ভাল লাগিছে পুৰ অৱস্থা চাওক পুৰা এতিয়া বৰষুণ আহিছে বতাহটো কমিছে অলপ কোনকৈয়ে দিছা নহ'ব নে ৰাতিও চাবগে দমকল এটা থাকিব লাগে আৰু যিমানেই ধনী নহওক নহ'লে এনেকুৱা পানী বাৰেণ্ট নথকা টাইমত এনেকুৱাই হ'ব অ আমাৰ তল সেয়া আমাৰ অংকুৱাল কান্দো কৈছে চাওঁ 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 কেনে কানো কৰিছা আজি বোলে মালে মনত পৰিছে সেইকাৰণে কান্দি কৰিছে বুলিলো বুলিলোঁ অ চাওঁ ল'ৰা মানুহে বোলে কান্দিব নাপায় চাওঁ হাৰে প্ৰীৱন চ' শংকুৱে কিয় কান্দিলে এতিয়া হঠাৎ আমি মানে এনেই ধেমালি কৰি কৰি হাঁহি ধেমালি কৰি আছিলোঁ আৰু এই কালাৰ কিবাকিবি মানে যিমান চিনি ল'ৰাবিলাকে কালাৰ চিনি নাপায় ন ত পিংক কালাৰৰ কেইটা শ্বেড থাকে তেনেকৈ কিবা কিবি মানে সুধি সুধি হাঁহি ধেমালি কৰি আছিলোঁ আৰু হাঁহি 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 হঠাৎ শেষকৈ মালে মনত পৰিছে বোলে আৰু তেনেকৈ কৈ পেলাই পেকে কান্দিয়েই দিলে আৰু তাক দেখি মোৰো দুখ লাগি গ'ল সেইকাৰণে মোৰ ফেচটো দেখুওৱা নাছিলোঁ বাট ময়ো জানো কান্দি দিলে হ'ব তো সেইকাৰণে তাক মানে অলপ ফুট চোলাবলৈ ট্ৰাই কৰিলোঁ আৰু সেয়াই ঠিক হৈ পেলাই ওলাই মেলি গৈছে এতিয়া তাৰ লগৰকেইটাই মানে মাতিছে ফোন কৰি পেলাই যিহেতু আজি কামলৈ নগ'ল আৰু গোটেই গুৱাহাটীখনেই মে বি আধা আধি পানীতে গৈছে নেকি নাজানো নিউজত দেখিছোঁ বাৰু কিছুমান জেগাত পানী হৈছে আৰু সেয়াই সেইকাৰণে ওচৰতে থকা লগৰকেইটাৰ লগত ওলাই গৈছে অকণমান ওলাই গ'লে অকণমান ভালো লাগে মইহে আৰু সদায় ভিতৰতে থাকোঁ কাৰণ মোৰ লগৰ কোনো নায়েই ইয়াত আৰু ছোৱালী মানুহৰ বিশেষকৈ এনেকুৱাই হয় কোনো লগৰ নাথাকে বিয়া হোৱাৰ পিছতোতো একেবাৰে নাইকিয়াই হৈ যায় সেয়াই অকলশৰীয়াকৈ থাকিবলগীয়া হয় হাজবেণ্ডতো আৰু ল'ৰা মানুহৰ পুতুককৈ বন্ধু বনিয়ে যায় আৰু ল'ৰা মানুহৰ মানে কি এটাই ভাল পুতুককৈ ওলাই যাওঁ বুলি ক'লে ওলাই যায় ময়ো পাৰোঁ বাৰু পুতুককৈ ওলাই যাওঁ বুলি ক'লে কিন্তু অপজিট ছাইডৰ ফ্ৰেণ্ডজনেওতো পাৰিব লাগিব তো সেইটোৱে কথা এতিয়া সংকুলে বেয়াও লাগিছে কাৰণ যিমান যি নহওক বহুত দিন হ'ল মানে মাহঁতক লগ নোপোৱা আৰু মোৰো মনত পৰে নপৰা নহয় কিন্তু মানে যিমান যিহক তাৰ এটা মাকৰ লগত বেলেগ এটা সম্পৰ্ক আৰু মানে বন্ধুৰ নিচিনা তো সেইটো হিচাপত মানে তাৰ অভিয়াছলি বেয়া লাগিবই বহুত দিন হ'ল মানে লগ পোৱা নাই আৰু তাতে লগ পালেও আজিকালি কিনো আৰু অলপ সময়ৰ কাৰণে যোৱা হয় গুচি অহা হয় কামৰ কাৰণে আৰু যিমান দিন হওক সন্তানে কেতিয়াও মাকক এৰিব নোৱাৰে এইটো সঁচা কথা সেয়াই